যানজট নিয়ন্ত্রণৰ বাবে পৰীক্ষা নিৰীক্ষা চলিছে গুৱাহাটীৰ ৰাজপথত অসামৰিক পোছাকত গুৱাহাটীত কেইজনমান বিষয়া বিষয়াকেইগৰাকীয়ে নিৰ্দেশ দিছে যান বাহন চালকসকলক গুৱাহাটীত যানজট ৰোধৰ বাবে বিশেষ পদক্ষেপ গুৱাহাটীৰ যানজট লাঘৱ কৰাৰ বাবে এক নতুন পৰীক্ষা চলাইছে বিষয়াকেইগৰাকীয়ে গণেশগুৰিত যান বাহন ব্যৱস্থাপনাত ব্যস্ত হৈ পৰিছে এই বিষয়াকেইগৰাকী যান বাহন ব্যৱস্থাপনা আৰু নিয়ন্ত্ৰণৰ ক্ষেত্ৰত অধিক বৈজ্ঞানিক আৰু সংগঠিতভাৱে সলনি কৰিবলৈ চেষ্টা কৰিছে তেওঁলোকে মানুহক বগা চিহ্নত ৰৈ যোৱাই নহয় জেব্ৰা ক্ৰছিং মানি চলিবলৈও সকলোকে বুজাইছে গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা বিভাগ জি এম ডিয়ে আৰু যান বাহন বিভাগৰ সহযোগত ইয়াৰ পূৰ্বে গণেশগুৰিত ড্ৰনেৰে জৰীপ কৰি যানজট বেছি হোৱাৰ কাৰণসমূহৰ বিষয়ে বুজ লয় তাৰ পাছতেই মহানগৰীৰ ৰাজপথত একাংশ বিষয়া নামি পৰিছে যানজট নিয়ন্ত্ৰণত ৰাজপথৰ কোনটো লাইনত গাড়ী চলাব লাগে ক'ত ইউটাৰ্ণ ল'ব লাগে বা ক'ত ইউটাৰ্ণ ল'ব নালাগে সকলো দেখাইছে চালকসকলক মানুহে ৰাজপথত কিদৰে খোজকাঢ়িব সেই বিষয়েও চোৱা চিতা কৰিছে দলটোৱে মুঠতে মহানগৰীৰ যানজট কমোৱাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেয়ে আৰম্ভ কৰিছে পৰীক্ষা নিৰীক্ষা পিছে এই পদক্ষেপ কিমান ফলপ্ৰসূ হয় সেয়া সময়তহে পৰিলক্ষিত হ'ব লোকেল 18